গৈছোঁ ডিব্ৰুগড় মাজাৰলৈ, বৰদেউতা আহিলোঁ, মেজি ঘটিকে গৈছোঁ। ইমান ৰদিছোঁ, ডিব্ৰুগড় আহি পাই গ'লোঁ আমি। গুড মৰ্ণিং এভৰিৱান, মই আৰু মইনা বা আজি গৈছোঁ ডিব্ৰুগড় মাজাৰলৈ। আৰু এতিয়া আমি আহি পাইছোঁ ডিব্ৰুগড়, এতিয়া গৈ আছোঁ আমি মাজাৰফালে। আমি আমলাপট্টিত নামিলোঁ, নামি পেলাই এতিয়া আমি গৈ আছোঁ মাজাৰ। আমি মোৰ ভুল হৈ গ'ল, মই পাঁচআলিতে সোমাই গৈছিলোঁ। আহিলে আমি মাজাৰ আহি পালোঁ, মইনা বাই নামাজ পঢ়িছোঁ আৰু মই এতিয়া বহি আছোঁ। তাৰপিছত আমি চাদৰ ল'লোঁ, চাদৰ দিওঁ, তাৰপিছত আগৰবাতি আৰু মম লাগিলোঁ আৰু ধোৱা কৰিম অলপ পিছত। এতিয়া এতিয়া আহোঁ, দেউতা মানে এইটো হ'ল আচৰ আজন দিছে। এতিয়া আচাৰজনক নামাজৰ পিছতে ধোৱা কৰিম। আমি মাজত ধোৱা কৰি দিলোঁ, এতিয়া আমি আহিছোঁ খানা খাবলৈ কাৰণে। আমি এতিয়া খানা চানা খাই পেলাই গৈ আছোঁ এতিয়া ফুলবাগান বাছত উঠিবৰ কাৰণে। চাহ খাম এতিয়া, ৰ চাহ খাবি, চাহ চাহ খাবি, ক'ত খাবি, মোৰ বিষাইছে এইডোখৰত। ফাইনেলি আমি তিনিচুকীয়া পাই গ'লোঁ, এতিয়া চাহ খাম। আমি তিনিচুকীয়া 6টা বজাত আহি পালোঁ, চাহ খাম বুলি ভাবিলোঁ, কিন্তু লগালগ গাড়ীখন পালোঁ কাৰণে গাড়ীতে আহি গ'লোঁ। আমি চাহ নেখালোঁ, ডাইৰেক্ট ঘৰতে চাহ খালোঁ।